এতিয়া শুনা নৰণে এইটো কথা অনুপাম কৃষ্ণত কৃষ্ণত ভকতি কৰিলে সিজে মনকাম এতিয়া যিসকল আমাৰ ভগৱন্ত কৰম একান্ত ভকত সেইসকল ভকতে ভগৱন্তকেৱা নমস্কাৰ কৰাৰ লগে লগে ভগৱন্তক কোনো কাম ভাৱ বা আশা ভাবে তেওঁক ভজিব নালাগে ভগৱন্তক ভজাৰ লগে লগে ভগৱন্তে যাক যেনেকে জীৱ লাগে তেনেকৈ ভক্ষণ খো মাত যেনেকৈ এটা কেঁচুৱাই কন্দাৰ সুৰ বুজি মাকে সময়ত যেনেকৈ স্তন পান কৰায় তদ্ৰুপ তেনেকৈ ভগৱন্তই ভগত যাক যিটো সময়ত যেনেকৈ লাগে তেনেকৈ ভগৱতৰ ভগৱন্তৰ মনোকামকতৰ মনোকামনা পূৰণ কৰে ভগৱন্তই এতিয়া ভকতকৰ লাভ আপুনি মূৰাৰী এতিয়া ভগৱন্তই ভকতক তেনেকে লগ লাখ দিব এতিয়া আমি অভিযুগত বিশেষকে ভকত কবলৈ হলে আমাৰ ভকতৰ কেইটামান গুণ আছে গুণ কেইটা থাকিব লাগিব গতিকে এই গুণকেইটা হৈছে আমি ভকত হবলৈ হলে প্ৰথম প্ৰথম আমি প্ৰথম প্ৰথম আমাৰ চাৰিটা ভৱনীতি পালন কৰিব লাগিব এই ভৱনীতিকেইটা হৈছে প্ৰথম ভয়টো হৈছে ভজন ভজন লব লাগিব এক ওচৰত দ্বিতীয় ভয়টো হৈছে ভোজন আমাৰ আহাৰ শাস্তি হ'ব লাগিব তৃতীয় ভয়টো হৈছে ভাষণ ভজন আৰু ভোজন শাস্তি হ'বলৈকে আমাৰ আৰু চাৰি নম্বৰৰ হৈছে আমি পিন্ধা ব অলংকাৰৰ ভগৱন্তৰ বাণী অলংকাৰ মাৰ্জিত হব লাগিব আৰু সেইজনকে ভকতৰ হেৰিলৈকে উত্তৰণ কৰিছে নাৰিয় পুৰণৰ আমাৰ ভকত শব্দৰ অৰ্থটো আছে যে ভকত তাক কয় ভৰ তিনিটা আখৰ তিনটা আহৰৰ আকাৰে একো নাই এতিয়া বে কি কৈছে ই ভপদে ভগৱন্ত ভৱ বিন অজনা ভাৱিত সোৱ ক পদে কৃষ্ণ ভোজী প্ৰবিত পৰম সৎমাপন্ত কৃষ্ট সম্পদেশত ভিমা সৰ্বত্ম হৃদয়মঠপদেশে কি সৰ স্বৰম তাক দেখে মোক জানিব নি স্বৰ নিজে ভোজি কুলকু পালন কৰা জনকে ভকতৰ হাৰীলৈকে উপন কৰিছে ভকত হব পাৰিছো না নাই সেইটো আমি প্ৰত্যেকে নিজে নিজেহে কৰিব পাৰিম কোনেও কিন্তু আপোনাৰ ভকত নিচিনা আপোনাক দেখাই দিব নোৱাৰে ভকত লাগত এন্ত আপুনি মুৰাৰি অনন্ত কণ্ডলী ভনে বাকী বোলা হৈ গৈ বাকী বোলা মানে ভগৱন্তৰ নাম লিখি খাওঁতে শুওতে উঠোতে বহোতে মানে ভকত হল আমি কোন কোন ভক্তি যিটো সময়তে কৰিব পাৰো প্ৰথমটো হৈছে আমি কীৰ্তন কৃষ্ণ বুলি আমি কব পাৰো আৰু দ্বিতীয়টো হৈছে শ্ৰৱণ আমি শ্ৰৱণ কৰিব পাৰো কৰিব পাৰো আৰু তিনি নম্বৰটো হৈছে স্মৰণ নিজৰ কাৰণে উভতি আমি খাওঁতে শুওতে শুকোতে বহোতে আমি পথত যাওঁতে যত যেনেকে নাথাকো যি কোনো স্থানতে আমি নিজৰ কাৰণে ভক্তি আনি সকলো সময়তে আমি কৰিব পৰা আমাৰ অধিকাৰটো আছে সেইজনকে ভকত বুলি কৈছে সমৰ বাবে বিপক্ষ ৰজাগনৰ প্ৰস্তুতি ছবি এ ৰূণী খহৰি দেৱে লীলাই লৈ যান্ত্ৰ কৃষ্ণ একোজনে বাধন পা ন ভৈ লেন দেখি শিশু পাল ৰাজাৰ মুণ্ডত্ব যেন এয়া শিখৰ ৰগ ভাগি বৈ ল কোপে অপমানে দুখে মাতি লমলী ন মুখে নিপতি গণক কোপে চাই হবে আছ হবে চাই আছা মোৰ কইনা কইলাই জান্তৰি গোৱা লগতে কেলা গায় এতিয়া শিশু পালে পেলাই শিশুপালৰ মূৰত যেনেকে সৰগভাগিহে পৰিছে আৰু বাকীসকল ৰজাই গৈ কৈছে কি হৈছে কোপে অপনে দুখে মাতি মাতিল মলিনৰ মুখে নিপতীকণ কটাই বাকীসকলক চাই পেলাই কৈছে সবে আচা চাই হবে চাই আছা মূৰত কন্যাকৰি গোৱালৈ গোটেই কবাই এতিয়া সাধাৰণ গোৱালৰ লৰাটাই ৰুক্মিণীক মোৰ ভনীক শৰণ কৰি লৈ গুচি গল অ শিশু অত্নীক মানে মোৰ লগত হবলগীয়া কন্যাক হৰণ কৰিলে আঠিল কন্যা দেখি ভৈলা ভুল হৰুৱাই লাটো ভোল কিস মৰালা যে গৈ জৰাখ আদি কৰি নিপতীয়ে মাতি লন্ত ভালেতো মোৰ লয় শিশু পাল তেওঁলোকক কি লৈছে যে কৃষ্ণ সাধাৰণ গোৱালৰ লৰা এটাই আহি পেলাই ৰুমিনিণীক হৰণ কৰি লৈ গল পত্ৰ সিংহৰ দৰে আৰু বাকী হলে ছিগালৰ দৰে থাকোতেই গল বুলি শিশুকলে বাকী ৰাজ বিবাহৰ কন্যাক লৈ গুচি গল এ শৱে জয় ভৈলা নাখুৰটো লালো শাখৰতে বুঢ়াই লোকে ন কৰি সিংহৰ ভাইজাক যেন মিগে সিনে অ ধৰি সবে জোৰত ওলাইলো শাখৰ তৰতে বুৰিলো কেন কৰি সিংহৰ ভাৰ্যাকজনেও নিগে আখি নীলা হৰি কোন যে আছো প্ৰাণ ধৰি যে সিংহৰ ভাৰ্যাক মান হৰিণে হৰিণলৈ গুচি গল যে আমি কিয় প্ৰাণ ধৰি আছো এই বুলি বাকী ৰজাসকলক কৈছে কবল পৰাক্ৰমই শুনিও হাঁহিব নাৰি গণে হে নজান হে নজানি এহি থানে আছো আৰু কি কাৰনে মানৱক খেতি যাওঁ এতিয়া কি বুলি কৈছে আমি সকলোৱে তাইক খেলি যাওঁ আমিতো থিলাম নাই এইবুলি শিশু পালে বাকী ৰজ বাকী ৰজাসকলক আদেশ কৰি যুঁজিবু কাজে ঘৰে যাই বু পুনলা যে এইয়া কিছু শপথৰি আগে নপৰিব আজি বান্ধি যুঁজিবো প্ৰাণত আংকি কম ৰ কি বুলি কৈছে বাকী মিত্ৰসকল কৈছে যে আজি প্ৰান্তাকে যুদ্ধ কৰি হলেও কৃষ্ণৰ পৰা ৰুক্মিনীক নেমে বুলি তেওঁলোকৰ আগত কৈছে ইহি বুলি জৰা খণ্ড বক্ৰমাদণ্ড শিশু পাল কৰি গজ বাজি পৃথকে পৃথকে সাজি যুদ্ধ কলৰি লৰি আৰু খণ্ড হাল বন্ধ শিশুপাল আদি গোটেইখিনিয়ে খেতি গৈছে যুদ্ধ কৰি দৌৰা দৌৰিকে ভগৱন্তৰ পিছে পিছে খেতি গৈছে পৱে ভাক মহ বেগে খেদি গৈ ল মহা মহা বায়ু বেগে খেদি গৈ ল ধীৰে ধীৰে জান্ত লৰি মহামতলীলা কৰি কতো দূৰে দৰশ ন পাই লৃষ্ণক দেখিয়া কাঢ়ি ধনুক অতংকাৰ কৰি মাতে অহাই তন দ কৰি ৰহ ৰহ ওৰে কৃষ্ণই আজি খিমিলনিষ্ঠ বিহাৰৰ কন্যাকে হৰি আৰু ভগৱন্তক গৈ পেলাই কি বুলি কৈছে আর্তনাতক ধনু টংকাৰ কৰি কৈছে ৰ ৰ আজি কি কৰিম আমুৰ বিবাহৰ কন্যাক ধন কৰি লৈছ এতিয়া যুদ্ধ কৰ বুলি তেওঁলোকে গৈ বেলি লৈছে মাধৱৰ সেনা শুই সেনা শুনি ওলতি ৰহগুণী আমাক তিৰ চপ কৰে শাহু আপা তিল বাজোলে ধৰ ধৰ কাঠ মাৰ আৰু ভগৱন্তৰ সেনাসকলে ধৰ ধৰ মাৰ মাৰ কাঠ গাত বুলি তেওঁলোকে কি হৈছে উভতি তেওঁলোকক যুদ্ধ কৰিবলৈ সাজু হৈ গৈছে মাধৱ্ৰসাদত বৰ যে যেন সময়মত আমফি মাৰি সবাকে পে লাগছে দি ববাই বমদী এহি বুলি মোচৰ দাৰী এতিয়া দুইটা দলে যুদ্ধ কৰিবলৈ সাজু হৈ গৈছে ৰুধিৰে বহাইবোৰ নদী যে সবাকো পেলাই দি ৰুধিৰে বহাই বো নদী এহি বুলি মুঠৰৰে দাড়ী তেওঁলোকে দাড়ী মৰি পেলাই কৈছে যে আজি গোটেই তেজৰ নদী বঢ়াই দিন যুদ্ধ বুলি এইবুলি দামফি মাৰি তেওঁলোকক কৈছে উপদেশ এ শুনি ক সভা ৰুমিনিহৰণ পদ ভিষ্ণ ৰজয় মনোৰমতৰ মহোব দুৰ্জন পৰা ভৱ শ্ৰৱণতে মোকো তিমি লয় দ্ৰুত ৰজ্ঞ যত এছো নাহি সাৰত হৰি হৰি বেগ এক দেখি উ কবিমান নকৰিবা থাক জ্ঞান মাধৱ কভীত উপ আগবঢ়াইছে যে ভকতৰ মহোৎসৱ এতিয়া ভকতৰ সদায় জয় হবই মানে সন্তসকলৰ সদায় জয় হবই আৰু গুৰুজন সদায় পৰাজয় হবই শ্ৰৱণতে মুকুতি লয় আৰু এই ভগৱন্তৰ গুণানুকীৰ্তন আমি শ্ৰৱণাৰ লগে লগে মুকুটি দুষ্টৰ অত হৰি হৰিকৈ দুষ্টসকলে যিমান আশ্বৰ্য বিভূতি দি ভগৱন্তক পুজো ভগৱন্ত কেতিয়াও সন্তুষ্ট নহয় এজন ভকতে এচলো জল এটা তুলসী পাত দি যদি ভগৱন্তক অৰ্পণ কৰে সেই সেৱাই ভগৱন্তই গ্ৰহণ কৰে বুলি কৈছে দেশীয় বিদ্যমান নকৰিবা তাক মাধৱকো ভজি সকলোৱে এতিয়া মাধৱ মানে মা মানে লক্ষী ধৱ মানে যিজন লক্ষী হ'ল সেইজন আমাৰ সকলোৰে আমি সকলো প্ৰকৃতি পুৰুষ মাত্ৰ এজে সেইজন পৰম পুৰুষ ভগৱন্ত আমাৰ দেহৰহে মতা মেকী আছে কিন্তু আত্মাৰ মতা মেকি নাই আমি সকলো প্ৰকৃতি স্বৰূপা হৈ ভগৱন্ত ভজিব লাগে পাহাৰে পাহাৰে মহাজ পাহাৰে খে কতো নাহি ভয় এই ভকতৰ মহো চব দুৰ্জনৰ পৰা ভব শ্ৰৱণতে কি কৈছে তাহাৰ মহা যশ তাহাৰ সি ভয় তাৰ ভয় নাই ভকতৰ মহোৎসৱত দুৰ্জনৰ পৰা ভয় এতিয়া ভকতৰ যিসকল ভকতে ভগৱন্তৰ গুণ কীৰ্তন শ্ৰৱণ কীৰ্তন কৰে সেইসকল ভকতৰ সদায় জয় জয় মই মই